তিনিচুকীয়াৰ মাৰ্ঘেৰিটাত ভয়ংকৰ ঘটনা নাৰ্ছৰ গাফিলতিৰ বাবে মৃত্যু নৱজাতকৰ নাৰ্ছৰ ভোক লগাৰ বাবে দৌৰাদৌৰিকৈ প্ৰসৱ কৰাইছিল মহিলাক মূৰত আঘাত পাইছিল নৱজাতকটিয়ে ইয়াৰ পাছতে মৃত্যু হয় নৱজাতকটিৰ মাৰ্ঘেৰিটা স্বাস্থ্য কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা ইতিমধ্যে পেঙাৰীৰ পৰিয়ালটোৱে নাৰ্ছগৰাকীৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ পুনৰ জনাইছোঁ তিনিচুকীয়াৰ মাৰ্ঘেৰিটাত ভয়ংকৰ ঘটনা নাৰ্ছৰ গাফিলতিৰ বাবে মৃত্যু নৱজাতকৰ নাৰ্ছৰ ভোক লগাৰ বাবে দৌৰাদৌৰিকৈ প্ৰসৱ কৰোৱাইছিল মহিলাক মূৰত আঘাত পাইছিল নৱজাতকটিয়ে ইয়াৰ পাছতে নৱজাতকটিৰ মৃত্যু হয় মাৰ্ঘেৰিটা স্বাস্থ্য কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা ইতিমধ্যে পেঙাৰীৰ পৰিয়ালটোৱে নাৰ্ছগৰাকীৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ তাৰ বিষয়ে অধিক জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক মানস প্ৰতিম গগৈ ভয়াৱহজনক ঘটনা মাৰ্ঘেৰিটা স্বাস্থ্যখণ্ডত সংঘটিত হৈছে মাৰ্ঘেৰিটা সমষ্টিৰ অন্তৰ্গত পেঙাৰী খাটাংপানীৰ হেৱালী কালোৱাৰ নামৰ এগৰাকী মহিলা তেখেতৰ এটি কেঁচুৱা নৱজাতক জন্ম হৈছিল মাৰ্ঘেৰিটা অহামৰি চিকিৎসালয়ত আৰু ইতিমধ্যে পৰিয়ালৰ লোকে অভিযোগ কৰিছে যে শিশুটি জন্ম দিয়াৰ সময়ত যিসমূহ নীতি নিয়ম পালন কৰিব লাগে সেই নীতি নিয়মসমূহ পালন কৰা হোৱা নাছিল আৰু যিসমূহ চিকিৎসক আছিলে এই চিকিৎসকসকলৰ গাফিলতিৰ বাবে এই সমগ্ৰ ঘটনা সংঘটিত হোৱাৰো এটা অভিযোগ উঠিছে লগতে ইয়াত থকা যিসমূহ নাৰ্ছ আছিলে সেই সময়ত সেইসকলো সেই যিধৰণে নীতি নিয়মসমূহ পালন কৰিব লাগিছিল সেইসমূহ কৰা নকৰাৰ অভিযোগ উঠিছে আৰু বিশেষকৈ এটা আৰু এটা গুৰুতৰ অভিযোগ উঠিছে যে নাৰ্ছৰ ভোক লগাৰ বাবেই খৰখেদাকৈ কেঁচুৱা জন্ম দিয়াৰ বাবে এই ধৰণৰ এটা দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল কিন্তু এটা কথা আৰু এটা কথা উল্লেখ কৰিব লাগিব গোটেই শিশুটো কিন্তু মাৰ্ঘেৰিটা অসামৰিক চিকিৎসালয়ত মৃত্যু হোৱা নাছিল তিনি চাৰিদিন পাছত আপোনাৰ ডিব্ৰুগড়ৰ এখন চিকিৎসালয়ত মৃত্যু হৈছিল বুলি জানিব পৰা গৈছে কিন্তু সমগ্ৰ ঘটনা ইতিমধ্যে তদন্ত আৰম্ভ হৈছে বুলি জানিব পৰা গৈছে আৰু তদন্ততে সম্পূৰ্ণ বিষয়টো স্পষ্ট হ'ব মানস প্ৰতিম গগৈ